নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ নাৰিকলৰ বৰফি। দেৱালীৰ বতৰ, প্ৰত্যেকখন ঘৰতে বজাৰৰ দোকানৰ পৰা মিঠাই আনি নিশ্চয় খোৱা হয়, আলহীক খুওৱা হয়। কিন্তু যদি অতি কম সময়তে আৰু অতি কম খৰচতে বজাৰতকৈও টেষ্টি মিঠাই ঘৰতে বনাব পৰা যায়, তেতিয়াও আপোনালোকে বজাৰৰ ভেজাল মিঠাই আনি খাবনে? নিশ্চয় নাখায়, নহয় জানো? প্ৰিয় দৰ্শক, মই যিটো ৰেচিপি আপোনালোকৰ সন্মুখত লৈ আহিছোঁ, বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু মাত্ৰ 2টা সামগ্ৰীৰে এই বৰফি বনাই মই আপোনালোকৰ সন্মুখত দেখাম। ৰেচিপিটো নিশ্চয় ভাল পাব, গতিকে ভিডিঅ'টোৰ তলত লাইক এটা দিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে নতুন নতুন ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে দৰকাৰী সামগ্ৰী দুটা চাই লওঁ আৰু অতি সহজে নাৰিকলৰ এই সুস্বাদু বৰফি মই কিদৰে বনাইছোঁ চাই লওঁ আহক। প্ৰিয় দৰ্শক, নাৰিকলৰ বৰফি বনাবৰ কাৰণে মই 175 গ্ৰাম ডেচিকেটেড কোকোনাট বা নাৰিকলৰ গুড়ি লৈছোঁ আৰু লগতে লৈছোঁ মিল্ক মেইড বা কনডেন্স মিল্ক 200 গ্ৰাম। এই দুইটা সামগ্ৰী আজিকালি অতি সহজে ওচৰৰ গ্ৰ'চাৰী শ্বপবোৰতে আপোনালোকে পাই যাব, গতিকে লৈ ল'ব। আহক বনোৱা আৰম্ভ কৰোঁ নাৰিকলৰ সুস্বাদু বৰফি। প্ৰিয় দৰ্শক, গেছত পেনখন বহাই দিছোঁ। এতিয়া পেনখন গৰম হোৱা নাই বেছি, জাষ্ট বহাই দিছোঁ, বেছি গৰম হ'ব নালাগিব। ডেচিকেটেড কোকোনাটখিনি ইয়াতে ঢালি দিলোঁ। এতিয়া ভালদৰে লৰাচৰা কৰি থাকিব লাগিব। ডেচিকেটেড কোকোনাটখিনি অকণমান সময় ভাজিব লাগিব। এইদৰে কৰিলে বৰফিৰ যিটো টেষ্ট সেইটো খুব বেছি বাঢ়ি যায়, বৰ বঢ়িয়া লাগিব খাই। এইদৰে লৰাচৰা কৰি থাকিব লাগিব, অলপো সময় যাতে এৰি নিদিয়ে। গেছৰ ফ্লেমটো একেবাৰে চিমত ৰাখিব লাগিব। গেছৰ ফ্লেমটো যাতে অলপো বঢ়াই নিদিয়ে, নহ'লে নাৰিকলখিনি অতি সোনকালে জ্বলি যাব। এয়া 2 মিনিটতে এইখিনি হৈ গ'ল, খুব এটা সুন্দৰ গোন্ধ ওলাইছে। এতিয়া এইখিনি এখন কাঁহীত ট্ৰান্সফাৰ কৰি দিলোঁ আৰু এইদৰে কিছু সময় ঠাণ্ডা হোৱাৰ কাৰণে নাৰিকলখিনি এইদৰে থৈ দিম। এতিয়া নাৰিকলখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া পেনত মিল্ক মেইডখিনি ঢালি দিলোঁ। গোটেইখিনি মিল্ক মেইড একেবাৰতে ঢালি দিছোঁ। এতিয়া নাৰিকলখিনি ইয়াতে যোগ কৰি দিম। মন কৰিব, মই পেনটো এতিয়ালৈকে গেছত বহাই দিয়া নাই। গোটেইখিনি নাৰিকলৰ গুড়ি ইয়াতে ঢালি দিলোঁ। এতিয়া খুব ভালদৰে প্ৰথমতে ইয়াতে মিক্স কৰি ল'ম, তাৰে পিছতহে পেনখন মই গেছত বহাই দিম। লাহে ধীৰে খুব ভালদৰে মিলাই দিব লাগিব, যাতে গোটেইখিনি নাৰিকলৰ গুড়ি মিল্ক মেইড বা কনডেন্স মিল্কখিনিৰ লগত ভালদৰে মিলি যায়। প্ৰিয় দৰ্শক, এয়া চাওক, খুব ভালদৰে নাৰিকলখিনি এয়া কনডেন্স মিল্কখিনিৰ লগত মই মিলাই দিছোঁ, আপোনালোকে চাব পাৰিছে। এতিয়া গেছত বহাই দিলোঁ পেনখন। গেছৰ ফ্লেমটো একেবাৰে ল' কৰি ৰাখিব লাগিব, অলপো যাতে গেছৰ ফ্লেমটো বঢ়াই নিদিয়ে আৰু লৰাচৰা কৰি থাকিব লাগিব, অলপ সময়ো এৰি দিব নোৱাৰে। এতিয়া মই 8-10টা কাজু সৰু সৰুকৈ কাটি এইদৰে ইয়াতে যোগ কৰি দিলোঁ। কাজু দিয়াটো একেবাৰে অপশ্যনেল হয়, কাজু নিদিলেও নাৰিকলৰ বৰফি খাই ভালেই পাব। মই অকণমান ৰিচনেছটো অহাৰ কাৰণে কাজু দিছোঁ, আপোনালোকেও যদি ভাল পাই দিব। বেলেগ ধৰণৰ ড্ৰাই ফ্ৰুটছ ভাল পালে সেইও ব্যৱহাৰ কৰিব পাৰে, আলমণ্ড বা কিচমিচো দিব পাৰে। মই পিছে অকল কাজু দিছোঁ। এতিয়ালৈকে যদি ৰেচিপিটো চাই আছে, নিশ্চয় ৰেচিপিটো ভাল পাইছে, লাইক এটা দি দিব প্ৰিয় দৰ্শক। এয়া গেছ বন্ধ কৰি দিছোঁ, কিন্তু লৰাচৰা কৰি থাকিব লাগিব অলপ সময়। প্ৰিয় দৰ্শক, এতিয়া বৰফি ছেট কৰিবৰ কাৰণে এইদৰে 4কোণীয়া মই এখন প্লেট লৈ লৈছোঁ। এতিয়া ইয়াতে ভালদৰে চাৰিও ছাইডত ঘি লগাই দিম। 4কোণীয়া যদি প্লেট নাথাকে, গোল প্লেট ল'লেও হৈ যাব। গোল প্লেট ল'লে খালি আপোনালোকে যেতিয়া নাৰিকলৰ মিশ্ৰণটো ইয়াতে দিব, চেষ্টা কৰিব 4কোণীয়া কৰি তাতে শ্বেপ দিবৰ কাৰণে। এতিয়া গোটেইখিনি মিশ্ৰণ ইয়াতে মই ঢালি দিছোঁ। এতিয়া এখন স্পেটুলাৰ সহায়ত এইদৰে চাৰিওফালে যাতে সমান পৰিমাণৰ নাৰিকলৰ মিশ্ৰণটো হৈ যায়,
এইদৰে স্পেটুলাখনেৰে মই খুব ভালদৰে হেঁচি হেঁচি ভালদৰে এইদৰে কৰি দিছোঁ আপোনালোকে চাব পাৰিছে সমান হ'ব লাগিব তেতিয়াহে বৰফিকেইটা দেখাত ভাল লাগিব হেঁচি হেঁচি খুব সুন্দৰ কৰি মসৃণ কৰি পেলাব লাগিব ওপৰৰ তৰপটো আপোনালোকে চাব পাৰিছে এইদৰে মই মসৃণ কৰি পেলাইছোঁ স্পেটুলাখনতো অকমান ঘি লগাই ল'ব লাগিব এয়া চাওক এতিয়া ইয়াতে কাটি থোৱা পিস্তা লৈ লৈছোঁ মই এইদৰে ইয়াতে দি দিম পিস্তা দিয়াটো সম্পূৰ্ণ অপচনেল হয় ঘৰত থাকিলে দিব পিস্তা দিলে নাৰিকলৰ বৰফি দেখাত ধুনীয়া লাগে কাৰণে দিছোঁ খায়ো সোৱাদটো বাঢ়ে থাকিলে দিব নাথাকিলে নিদিলেও হৈ যাব এতিয়া পিস্তাৰ টুকুৰাবোৰ এইদৰে হেঁচি হেঁচি যাতে আঠা খাই যায় ইয়াতে খুব ভালদৰে মিলি যায় ওপৰৰ তৰপটোত খুব মসৃণভাৱে এইদৰে মই হেঁচি হেঁচি দিছোঁ এতিয়া এইখিনি প্ৰায় আধা ঘণ্টাৰ কাৰণে ভালদৰে সেট হ'বৰ কাৰণে থৈ দিম আধা ঘণ্টা পিছত ইয়াক মই বৰফিৰ আকাৰত কাটি পেলাম এয়া আধা ঘণ্টা হৈ গ'ল খুব ভালদৰে বৰফি সেট হৈছে এতিয়া মন পচন্দৰ আকাৰত এইখিনি সৰু ডাঙৰ হিচাপত কাটি ল'ব মই মিডিয়াম সাইজৰ বৰফিৰ টুকুৰাবোৰ ৰাখিছোঁ অকমান সৰু কৰিলে টুকুৰাবোৰ বৰফিৰ সংখ্যাটো বাঢ়ি যাব এইদৰে নিজৰ পছন্দ অনুসৰি কাটি পেলাব সাৱধানে কাটিব লাগিব লাহে ধীৰে কামটো কৰিব এয়া চাওক ভালদৰে কাটি পেলালোঁ এতিয়া এটা এটা বৰফি এইদৰে লাহে ধীৰে উঠাই আনিম এয়া চাওক খুব সুন্দৰ হৈছে বৰফি এতিয়া এখন প্লেটত এইদৰে সজাই দিম প্ৰিয় দৰ্শক আপোনালোকে দেখিলে অতি সহজ পদ্ধতি নহয় জানো একেবাৰে ইনষ্টেণ্ট অতি কম সময়তে এই বৰফি বনাই মই আপোনালোকৰ সন্মুখত দেখালোঁ দেৱালীৰ বতৰ মিঠাই সকলোৰ ঘৰতে বজাৰৰ পৰা অনা যায়েই কিন্তু কেতিয়াবা যদি বজাৰৰ মিঠাই খাই খাই বিৰক্তি লাগে আৰু ভেজাল মিঠাই খোৱাতকৈ ঘৰত যদি অতি সোৱাদৰ আৰু অতি কম সময়তে এইদৰে আপুনি ঘৰতে মিঠাই বনাব পাৰে তাতকৈ আৰু কিনো ভাল লগা কথা আছে দেৱালীৰ সময়ত ঘৰত নিজৰ হাতেৰে বনোৱা মিঠাই নিজে খাওক ঘৰৰ সকলোৱে খাই জুতি লওক আলহীক খুৱাওক খাই কেনেকুৱা পালে প্ৰিয় দৰ্শক কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব প্ৰিয় দৰ্শক এই নাৰিকলৰ বৰফিকেইটা পিছে আপোনালোকে ষ্ট'ৰ কৰিব নোৱাৰিব দেই কাৰণ ইমান সোৱাদৰ বৰফি এবাৰ আপুনি যদি ঘৰত বনায় ঘৰৰ সৰুৰ পৰা ডাঙৰলৈ সকলোৱে খুজি খুজি খাই একেবাৰতে শেষ কৰি পেলাব ধেমালি কৰিলোঁ অকণমান আপোনালোকে যদি ষ্ট'ৰ কৰিব বিচাৰে এসপ্তাহৰ কাৰণে ফ্ৰিজত থৈ ইয়াক ষ্ট'ৰ কৰিব পাৰিব অতি সোনকালে বনাব পৰা এই বৰফিৰ ৰেচিপিটো নিশ্চয় ভাল পালে পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে সময় উলিয়াই ৰেচিপিটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ